মেঘ রাখি সামগ্রিকভাবে দিনটো আপোনাৰ বাবে যথেষ্ট আনন্দদায়ক হ'ব। পৰিয়াল, আপুনি আপোনাৰ নিকট তথা প্ৰিয়জন অথবা অনুজ ভাতৃ ভগ্নীৰ বাবে সুখ লাভ কৰিব। আপুনি কোনো চমু যাত্ৰাৰ দ্বাৰা লাভৱান হ'ব। বিত্ত, আপুনি আৰ্থিক উন্নতি লাভ কৰিব তথা কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলে আনন্দ উপভোগ কৰিব। স্বাস্থ্য, শাৰীৰিক সুস্থতাৰ বাবে ই এটা অনুকূল দিন হ'ব। বৃত্তি, পেচাদাৰীসকলে তেওঁলোকৰ কৰ্মক্ষেত্ৰত প্ৰশংসাৰ প্ৰাপ্ত হ'ব। ব্যৱসায়ত কোনো নতুন চুক্তি হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ, দিনটো অশ্বিনী আৰু কৃতিকা নক্ষত্ৰতকৈ ভৰণী নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। বিশ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে বিশেষ অনুকূল নহ'ব। পৰিয়াল, পতি বা পত্নী অথবা পৰিয়ালৰ আন কোনো সদস্য সম্বন্ধীয় সমস্যাৰ বাবে আপোনাৰ মনত উদ্বেগৰ সৃষ্টি হ'ব পাৰে। বিত্ত, আপুনি আপোনাৰ বিত্তীয় বিষয়ত কোনো বিবাদৰ সন্মুখীন হ'ব লাগিব পাৰে তথা লোকচানৰ সন্মুখীন হ'ব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ প্ৰতিভা অনুসৰি ভাল কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা আনন্দদায়ক দিন নহ'ব। স্বাস্থ্য, আপুনি শাৰীৰিক অথবা মানসিক কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, পেচাদাৰী আৰু ব্যৱসায়ীসকলৰ বাবে ই এটা প্ৰতিকূল দিন হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ, কৃতিকাৰ তুলনাত ৰোহিণী আৰু মেঘহীৰা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। মিথুন ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট উৎকৃষ্ট হ'ব। পৰিয়াল, গোটেই দিনজুৰিয়ে পাৰিবাৰিক সুখ লাভ কৰিবলৈ সক্ষম হ'ব। জ্যেষ্ঠ ভাতৃ ভগ্নী বিষয়ক কোনো কথাই আনন্দ দিব। বিত্ত, আপোনাৰ উপাৰ্জন বৃদ্ধি পাব তথা আপুনি অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত উৎকৃষ্ট ফল দেখুৱাবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা আনন্দদায়ক দিন হ'ব। স্বাস্থ্য, শাৰীৰিকভাৱে আপুনি সুস্থতা হ'বলৈ হৈ থাকিব। বৃত্তি, পেচাদাৰীসকলৰ ভাগ্যৰ উন্নতি ঘটিব। ব্যৱসায়ীসকলৰ ব্যৱসায় সম্প্ৰসাৰণ হ'ব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। কৰ্কট ৰাশি, সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক অশুভ দিন হ'ব। পৰিয়াল, পাৰিবাৰিক জীৱনত কোনো সমস্যাৰ উদ্ভৱ হ'ব পাৰে। বিত্ত, ব্যৱসায়িক লেনদেনত লোকচান হোৱাৰ আশংকা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে আশানুৰূপ প্ৰদৰ্শন কৰিব নোৱাৰিব। প্ৰেম, আপোনাৰ প্ৰিয়জনৰ সৈতে কোনো মতানৈক্য হ'ব পাৰে। স্বাস্থ্য, আপোনাৰ স্বাস্থ্যজনিত সমস্যা দেখা দিব পাৰে। বৃত্তি, পেচাদাৰীসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব। ব্যৱসায়ীসকলৰ তেওঁলোকৰ লেনদেনত লোকচান হ'ব পাৰে। বিশেষ, পুষ্যৰ তুলনাত পূৰ্ণবস্তু আৰু অশ্লেষা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। সিংহ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অতি আনন্দৰ হ'ব। পৰিয়াল, পাৰিবাৰিকভাৱে গোটেই দিনটোৱে সুখেৰে অতিবাহিত হ'ব। পিতৃ মাতৃ অথবা ভাতৃ ভগ্নীৰ পৰা সুখ লাভ কৰিব। বিত্ত, বিত্তীয় লেনদেন দ্ৰুত হ'ব। কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত যথেষ্ট ভাল কৰিব পাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলে সম্পূৰ্ণৰূপে এটা আনন্দদায়ক দিন অতিবাহিত কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্য, শাৰীৰিক সুস্থতা অটুট থাকিব। বৃত্তি, আপোনাৰ পেচাদাৰী সফলতা বৃদ্ধি পাব। ব্যৱসায়ত কোনো নতুন চুক্তি অথবা সম্প্ৰসাৰণ হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ, দিনটো মঘ আৰু উত্তৰ ফাল্গুনী নক্ষত্ৰতকৈ পূৰ্ব ফাল্গুনী নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। কন্যা ৰাশি, সামগ্ৰিকভাৱে আপোনাৰ বাবে ই এক উৎকৃষ্ট দিন হ'ব। পৰিয়াল, পাৰিবাৰিকভাৱে দিনটোৱে সুখেৰে অতিবাহিত হ'ব। পৰাক্ৰম বৃদ্ধি পাব তথা কোনো চমু যাত্ৰাৰ দ্বাৰা লাভৱান হ'ব। বিত্ত, আপোনাৰ ব্যৱসায়ত নগদ ধনৰ প্ৰৱাহ বৃদ্ধি পাব। আপুনি দিনটোত অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে প্ৰত্যক্ষ অনুসৰি প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক আনন্দদায়ক দিন হ'ব। স্বাস্থ্য, শাৰীৰিক সুস্থতা অব্যাহত থাকিব। বৃত্তি, আপোনাৰ পেচাদাৰী স্থিতি বৃদ্ধি পাব। ব্যৱসায়ীসকলে ব্যৱসায়িক ভ্ৰমণৰ দ্বাৰা লাভৱান হ'ব। বিশেষ, উত্তৰ ফাল্গুনী নক্ষত্ৰতকৈ হস্ত আৰু চিত্ৰা নক্ষত্ৰৰ লোকসকলৰ বাবে দিনটো অধিক অনুকূল হ'ব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। তুলা ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে শুভ নহ'ব। পৰিয়াল, আপুনি আপোনাৰ পিতৃ সন্তান অথবা পৰিয়ালৰ আন কোনো ব্যক্তি সম্বন্ধীয় সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। ভ্ৰমণকালত আপুনি কোনো সমস্যাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা। বিত্ত, মুক্ত বিত্তীয় প্ৰৱাহত কোনো বাধাৰ সৃষ্টি হ'ব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে আশা কৰা অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে দিনটো সহজ নহ'ব। স্বাস্থ্য, স্বাস্থ্য আশা কৰা অনুসৰি নাথাকিব।
আপোনাৰ পেছাদাৰী জীৱন সম্বন্ধীয় কোনো চাপ আহি পৰিব পাৰে। ব্যৱসায়ীসকলৰ লেনদেনত সমস্যাই দেখা দিব পাৰে। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। বৃশ্চিক ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে এক চাপপূৰ্ণ দিন হ'ব। পৰিয়াল, আপুনি পৰিয়ালৰ কোনো সদস্য সম্বন্ধীয় সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিত্তীয় বিষয়ক চাপ থাকিব, আৰ্থিক ক্ষতি হোৱাৰ সম্ভাৱনা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ সামৰ্থ্য অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক চাপপূৰ্ণ দিন হ'ব। স্বাস্থ্য, আপুনি কোনো স্বাস্থ্যজনিত সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, আপুনি আপোনাৰ কৰ্মজীৱনত কোনো অপ্ৰীতিকৰ ঘটনাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিশেষকৈ ব্যৱসায়ীসকলে গোটেই দিনটো সতৰ্ক হোৱা প্ৰয়োজন থাকিব। বিশেষ অনুৰাধাৰ তুলনাত বিশাখা আৰু জ্যেষ্ঠ নক্ষত্ৰৰ লোকসকলৰ নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। ধনুৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অতি আনন্দদায়ক হোৱাৰ সম্ভাৱনা থাকিব। পৰিয়াল, আপুনি আজি এটা সুখী পাৰিবাৰিক জীৱন উপভোগ কৰিব। আপুনি কোনো পাৰিবাৰিক অনুষ্ঠানতো অংশ ল'ব লগা হ'ব পাৰে। বিত্ত, আৰ্থিক লাভালাভ বৃদ্ধি পাব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা বিশেষ দিন হ'ব। স্বাস্থ্য, স্বাস্থ্যৰ বাবে ই এক অনুকূল দিন হ'ব। বৃত্তি, আপোনাৰ পেছাদাৰী স্থিতি বৃদ্ধি হ'ব। ব্যৱসায়ীসকলৰ বাবে ই এটা লাভজনক হ'ব। বিশেষ দিনটো মূলা আৰু উত্তৰহাৰা নক্ষত্ৰতকৈ পূৰ্বহাৰা নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। মকৰ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অনুকূল হ'ব। পৰিয়াল, পাৰিবাৰিকভাৱে গোটেই দিনটো সুখেৰে অতিবাহিত কৰিব পাৰিব। মাতৃ অথবা জ্যেষ্ঠ ভাতৃ ভগ্নী সম্বন্ধীয় সুখ লাভ কৰিব। বিত্ত, উপাৰ্জন বৃদ্ধি পাব তথা অতিৰিক্ত লাভ অৰ্জন কৰাৰ সম্ভাৱনা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত অধিক ভাল কৰিব পাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে দিনটো আনন্দদায়ক হ'ব। স্বাস্থ্য, শাৰীৰিকভাৱে আপোনাৰ সুস্থতা অটুট থাকিব। বৃত্তি, পেছাদাৰীসকল লাভৱান হ'ব। ব্যৱসায়ত কোনো নতুন চুক্তি হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ দিনটো উত্তৰকাৰা নক্ষত্ৰতকৈ শ্ৰৱণা আৰু ধনিষ্ঠ নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। কুম্ভ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে সুখৰ নহ'ব। পৰিয়াল, আপুনি পিতৃ সন্তান অথবা অনুজ ভাতৃ ভগ্নী সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিত্ত, বিত্ত অথবা ভূমি সম্পত্তি সম্পৰ্কীয় কোনো চাপ আহি পৰিব পাৰে। আৰ্থিক ক্ষতি হোৱাৰ আশংকা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, আপোনাৰ প্ৰিয়জনৰ সৈতে কোনো ভুল বুজাবুজি হ'ব পাৰে। স্বাস্থ্য, স্বাস্থ্যজনিত সমস্যাই দেখা দিব পাৰে। বৃত্তি, আপোনাৰ পেছাদাৰী জীৱন সম্বন্ধীয় কোনো চাপ আহিব পৰিব পাৰে। ব্যৱসায়ীসকলৰ লেনদেনত লোকচান হ'ব পাৰে। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। মীন ৰাশি, সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক চাপপূৰ্ণ দিন হ'ব। পৰিয়াল, পিতৃ মাতৃ অথবা পৰিয়ালৰ আন কোনো সদস্য সম্বন্ধীয় কোনো সমস্যাৰ বাবে উদ্বেগৰ সৃষ্টি হ'ব পাৰে। বিত্ত, বিত্তীয় বিষয়ক চাপ আহি পৰিব পাৰে তথা আপুনি আপোনাৰ পৰিকল্পনা অনুসৰি লাভ প্ৰাপ্তিৰ পৰা বঞ্চিত হ'ব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ পঢ়া শুনাত মনোযোগ দিবলৈ অসুবিধা পাব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব পাৰে। স্বাস্থ্য, আপুনি স্বাস্থ্য সম্পৰ্কীয় কোনো সমস্যাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা থাকিব। বৃত্তি, পেছাদাৰী আৰু ব্যৱসায়ীসকলে তেওঁলোকৰ কৰ্মক্ষেত্ৰত প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব পাৰে। বিশেষ উত্তৰ ভাদ্ৰপদৰ তুলনাত পূৰ্ব ভাদ্ৰপদ আৰু ৰেৱতী নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। বিশেষ দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে।